Hey guys, welcome back to another vlog. It's actually a vlog নহয়, এটা আনবক্সিং ভিডিঅ' বনাম বুলি ভাবিছোঁ। মই আজি জোৰতৰ ঘৰত আছোঁ আজি আৰু ইয়াৰ পিছত দেখিছেনে কি আনিছে চব। তাৰ মানে অলপ পেটটো ওলাইছে, গতিকে এতিয়া এক্সাৰচাইজ কৰি কমাব আৰু গতিকে এক্সাৰচাইজ কৰা ইকুইপমেণ্টবিলাক আনিছে অৰ্ডাৰ কৰি ভালদৰে দেখুৱাম। আগতে সি ওলাই লওঁ আৰু আজি তাৰ ঘৰতে আছোঁ। এইবিলাক দেখিছেনে ইমান ডাঙৰ বিল্ডিং বনাই আছে সি, ধৰিব লাগিব নেকি, মানে হেভি বস্তু আনিছে। ৰ'ব ভালদৰে দেখাই আছোঁ। ফাইনেলি আমি এয়া পেকেটটো ঘৰৰ ভিতৰত লৈ আনিলোঁ। এতিয়া আজি যদি আনবক্সিং কৰিব, চুৰি তুৰি একদম ৰেডি দিয়া কৰি দিয়া, কি আছে চাই লওঁ। এনেকুৱা পেকেট এটা ময়ো আনিছিলোঁ কেইদিনমান আগত, কিন্তু বস্তুবোৰ তেনেকৈ থৈ দিয়া আছে আৰু এক্সাৰচাইজ কৰা হোৱা নাই। আজি ইয়াক দেখি অলপ ময়ো ইনস্পায়াৰ হ'লোঁ, ময়ো এতিয়া ষ্টাৰ্ট কৰি দিম আৰু এক্সাৰচাইজ কৰা। ভালেই দিয়া ভালেই দিয়া, চাই লওক কি আছে আৰু দামটো লাষ্টত কৈ আছোঁ ৰ'ব, কিমান দাম পৰিছে গোটেইখিনি বস্তু। ভালেখিনি বস্তুৱে আছে যেন লাগিছে ইয়াতে। ফ্লিপকাৰ্টৰ বস্তু নে কি? ফ্লিপকাৰ্টৰ পৰা ঘৰত দিব আহিছিল নে? কাটি দিয়া আৰু ওলাই দিয়া, ধান নাই চুৰিখনত। পেকেজিং ধুনীয়া পেকেজিং কৰি আনিছোঁ। আৰু ওপৰৰ বস্তাটো আমাৰ আঁতৰোৱা হ'ল। এতিয়া আচল বস্তুটো এইটোতো গোটেই একেবাৰে টেপ চেপ চাৰিওফালৰ পৰা মাৰি থৈ দিছে। কষ্ট হ'ব আৰু অলপ আজি এযোৰা। এতিয়াহে আচল বস্তু বঢ়িয়া। হেভি পেকেটত দি পঠাইছে। বস্তুটো দামী যেনে লাগিছে, দামটো সুধি আছোঁ ৰ'ব, লগতে চাই লওঁ। ৱাও, ভালেখিনি বস্তু আছে দেখোন। এয়া চাই লওক কি আছে। এয়া ডাম্বেলৰ সেয়া বাৰ দুডাল আছে সৰু। তাৰপিছত এইখিনি ৱেইট কেজি হ'ব বা এয়া 3 কিলোমানৰ হ'ব। আৰু ভালেকেইখন ৱেইট আছে। প্লাষ্টিকৰে প্লেট আৰু আজিকালি টেনশ্যন নাই আৰু বহুত দিন যাব, ভাঙিও যোৱাৰ হেৰি নাথাকে, ভয় নাই। আৰু এডাল বাৰ দিছে, ডাঙৰ বাৰ। তাৰপিছত বস্তুখিনি ওলোৱাচোন গোটেইখিনি। বাইচেপ ট্ৰাইচেপৰ কাৰণে ধুনীয়া হ'ব এডাল বাৰ। আৰু গোটেই প্লেট আছে আৰু হুপ দুটা দিছে ন। তো এইখিনিয়ে বস্তু আৰু দুটা ডাম্বেল হ'ব আৰু দুখনমান ডাঙৰ প্লেট আছে। এইডাল বাৰত লগাই এক্সাৰচাইজ কৰিব পাৰিব। টোটেল কিমান দাম পৰিছে জোৰখিনিত? 1799 টকা। ভালে পাইছা, কম দামতে পাইছা। এনেও দোকানত কিনিব গ'লে এইবিলাকৰ বহুত দাম পৰে। ঠিকে আছে, বস্তুখিনি ভাল লাগিছে। আৰু এতিয়া আৰু এক্সাৰচাইজ কৰাহে কথা আৰু, মানে ময়ো আনি থৈ দিছোঁ, কিন্তু এক্সাৰচাইজ কৰাৰ সময় নিমিলে বা অ'টতে এক্সাৰচাইজ কৰা যোৱা নাই। কিন্তু এতিয়া তোমাৰ পেটটো কমিলে ভাল হ'ব আৰু ভাল লাগিব তোমাকো নে কি কোৱা? তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আৰু, সৰু সুৰা এটা আনবক্সিং ভিডিঅ' বনালোঁ। আৰু মানে কি এইবিলাক দেখিলে এটা ইনস্পায়াৰ হোৱা যায় আৰু এক্সাৰচাইজ কৰোঁ। মোৰো আজি লাগিছে, আপোনালোকৰো হয়তো লাগিব পাৰে। বা যদি কৰিম বুলি ভাবি আছে আৰম্ভ কৰি দিয়ক। মই আৰম্ভ কৰি দিলোঁ। তো যদি ভাল লাগে লাইক এটা দি দিয়ক, ছাবস্ক্ৰাইব যদি কৰে নাই ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু। তো লগ পাম নেক্সট ব্লগত।